আজিৰ এই ভিডিঅ'টোৰ বাবে চেন্ট্ৰেল টেন্ডেন্সি আৰু ডিসপাৰচনৰ পৰা আহা এটা কম্বাইন্ড প্ৰব্লেম লৈছো। ভিডিঅ'টো ইউজফুল হ'ব বিকম, BBA, BA আৰু হায়াৰ ছেকেণ্ডাৰী ষ্টুডেণ্টছৰ বাবে। কুৱেশ্যনত দিছে এ ষ্টাডি অফ 100 কোম্পানীজ গিভছ দ্য ফলোয়িং ইনফৰমেশ্যন। ইয়াতে দিয়া আছে প্ৰফিট আৰু নাম্বাৰ অফ কোম্পানীজ। দেন কৈছে ক্যালকুলেট mean and standard deviation of the profit earned। মানে আমি এইখিনি ডাটাৰ পৰা mean আৰু standard deviation উলিয়াব লাগে। ইয়াতে চোৱা যিটো ভেৰিয়েবল that is profit ইয়াক গ্ৰুপ হিচাপত দিয়া আছে। That means আমি এটা grouped frequency distributionৰ mean আৰু standard deviation উলিয়াব লাগে। তোমালোকক আগতে কৈছিলো যে grouped frequency distributionৰ যদি mean, standard deviation এইবিলাক উলিয়াব লাগে তেনেহলে step deviation method follow কৰিবা। কাৰণ step deviation methodত plus, minus, into, divide এইবিলাকত ভুল হোৱা চান্সটো কমি যায় আৰু ক্যালকুলেটৰৰ ইউজও কম হয়। কিন্তু standard deviation উলিয়াব লাগিলে আমি আলটিমেটলি ক্যালকুলেটৰ ইউজ কৰিবই লাগিব। Now step deviation মেথডেৰে mean আৰু standard deviation উলিওৱা ফৰ্মুলা দুটা মই লিখি দিছো। meanৰ ফৰ্মুলাটো হৈছে যে a plus summation fd dash divided by n into h আৰু sigma that is standard deviationৰ ফৰ্মুলাটো হৈছে এইটো। এতিয়া চোৱা এই দুটা ফৰ্মুলাত যি আমাক ভ্যালুজ লাগিব সেই ভ্যালুজ বিলাক আমি ফাৰ্ষ্টতে উলিয়াই ল'ব লাগিব আৰু সেই হিচাপত আমি এখন টেবুল ড্ৰ কৰিব লাগিব। সো টেবুলখনৰ ওপৰত লিখিব লাগিব যে calculation of mean and standard deviation। আমি ফাৰ্ষ্টতে লিখিব লাগিব ক্লাস ইন্টারভেলস বিলাক। ক্লাস ইন্টারভেলস কিমান কিমান দিয়া আছিল চোৱা 0 to 10, 10 to 20 এনেকে up to 50 to 60 সেইখিনি মই ইয়াতে লিখি লৈছো। সো এইখিনি হৈছে ক্লাস ইন্টারভেলস। এতিয়া আমি এই ক্লাস ইন্টারভেলস কেইটাৰ মিড পইণ্টস উলিয়াব লাগিব। মিড পইণ্ট বিলাকক আমি কিহেৰে ডিনোট কৰিম স্মল লেটাৰ x। 0 to 10 ইয়াৰ মিড পইণ্ট 5, 10 to 20 ইয়াৰ মিড পইণ্ট 15, দেন 25, 35, 45 আৰু 55। এতিয়া আমি লিখিব লাগিব ফ্ৰিকুৱেন্সিজ বিলাক কিমান কিমান দিয়া আছে। কুৱেশ্যনত দিয়া আছে ফ্ৰিকুৱেন্সিজ 8, 12, 20, 30, 20, 10। এতিয়া নেক্সট কলম বনাব লাগিব d। d মানে হৈছে deviations of the x values from the assumed mean। That means আমি এই x values কেইটাৰ মাজৰ পৰা এটা assumed mean ল'ব লাগিব। আমি জেনাৰেলি কোনটো লওঁ যে একদম মাজত যোনটো x value আছে সেইটো লওঁ। কিন্তু ইয়াতে x values আছে 6টা। That means মাজত এই দুটা পৰি গ'ল 25 আৰু 35 ইহত দুটাৰ যিকোনো এটা assumed mean ধৰিলে হৈ যাব। ইয়াতে মই assumed mean লৈছো 35ক কাৰণ 35ৰ ফ্ৰিকুৱেন্সি বেছি আছে। সো 35ক assumed mean বুলি ধৰিলো। সো d is equal to x minus assumed mean that is 35। সো d ভ্যালুজ কেইটা এতিয়া উলিয়াব লাগিব x minus 35, 5 minus 35, minus 30, 15 minus 35, minus 20, 25 minus 35, minus 10, 35 minus 35, 0, 45 minus 35, 10 আৰু লাষ্টত কিমান হ'ব 20। এতিয়া নেক্সট কলম বনাব লাগিব d dash কাৰণ ফৰ্মুলাত কবাত আমাক d dash লাগা হ'ব। d dash মানে কি d dash মানে হৈছে d divided by ক্লাস ইন্টারভেলস বিলাকৰ ওয়াইড কিমান। ইয়াৰে সব কেইটা ক্লাস ইন্টারভেলসৰে ওয়াইড আছে কিমান 10। সো d dash equals d divided by 10। এই d ভ্যালুজ কেইটাক 10 এৰে ডিভাইড কৰি যোৱা -3, -2, -1, 0, 1, 2। এতিয়া নেক্সট কলম বনাম d dash স্কোয়ার। এই d dash যিকেইটা ভ্যালুজ আছে সিহঁতক স্কোয়ার কৰি দিয়া -3 হোল স্কোয়ারড 9, then 4, 1, 0, 1, 4। এতিয়া আমি নেক্সট কলম বনাব লাগিব f d dash
that is f কলমৰ ভ্যালুজ বিলাক আৰু d dash কলমৰ ভ্যালুজ বিলাক মাল্টিপ্লাই কৰিব লাগিব এই কলমটো আমি কিয় বনালো কাৰণ ফৰ্মুলাত ইয়াতে f d dashৰ সাম লাগিব আৰু স্ট্যান্ডার্ড ডেভিয়েশনৰ ফৰ্মুলাটোতো লাগিব সো এইকেইটা ভ্যালুজৰ লগত এইকেইটা মাল্টিপ্লাই কৰি যোৱা 8 into -3 -24 12 into -2 -24 20 into -1 -20 30 into 0 0 20 into 1 20 then 10 into 2 20 next column আমি বনাব লাগিব f into d dash squared that means f কলমৰ ভ্যালুজ বিলাক আৰু d dash squared এই কলমটোৰ ভ্যালুজ বিলাক মাল্টিপ্লাই কৰিব লাগিব কাৰণ ইয়াৰ টোটাল ভ্যালুটো স্ট্যান্ডার্ড ডেভিয়েশনৰ ফৰ্মুলাত লাগিব 8 into 9 72 12 into 4 48 20 into 1 20 30 into 0 0 20 into 1 20 আৰু লাষ্টত 10 into 4 40 এতিয়া যিকেইটাৰ সামেশন লাগে সেইকেইটাৰ আমি টোটাল উলিয়াম fd ডেছৰ আৰু fd dash squared এই দুটা কলমৰ টোটাল কৰিম আৰু ফ্ৰিকুৱেন্সিটো কৰিব লাগিব ফাৰ্ষ্টতে ফ্ৰিকুৱেন্সিৰ কলমটো টোটাল কৰিছো কোৱেশ্চনত কৈ দিছিল 100 কোম্পানীজ বুলি সো একেটাৰ টোটাল হ'ব 100 ইয়াক দিনত কৰা হ'ব n এৰে এতিয়া এই দুটা কলমৰ টোটাল লাগিব 24 24 48 68 -68 আৰু +40 কিমান হ'ব -28 -28 this is summation fd dash আৰু লাষ্ট কলমটোৰ কিমান হ'ব চাও 72 48 120 plus 20 140 160 200 so summation fd dash squared is equal to 200 এতিয়া মিনৰ ফৰ্মুলাটো ইয়াতে পাতি লৈছো a মানে আমি লৈছিলো 35 plus summation fd dash কিমান পাইছিলো -28 divided by n 100 আৰু h ক্লাস ইন্টারভেলস বিলাকৰ wide কিমান 10 so into 10 equals 35 plus -28 into 10 -280 divided by 100 35 minus 280 by 100 2.8 so 35 minus 2.8 32.2 so আমি mean পালো 32.2 units এতিয়া উলিয়াব লাগিব standard deviation summation fd dash squared কিমান পাইছিলো 200 so 200 by n 100 minus summation fd dash পাইছিলো আমি -28 divided by n 100 whole squared into h ইয়াৰ ভ্যালু 10 200 by 100 2 minus -28 or whole squared হ'ব 784 divided by 100 or squared 10,000 এইখিনিৰ ভ্যালু হ'ব 0.0784 2 পৰা ইয়াক মাইনাস কৰিলে আমি পাম 1.9216 into 10 so root over 1.9216 ইয়াৰ ভ্যালুটো মই ক্যালকুলেটৰত উলিয়াই লৈছো 1.386 into 10 so আমি standard deviation কিমান পাম যে 13.86 units কোৱেশ্চনত আমাক ইউনিটটো কি বুলি দিয়া আছিল যে profit rupees in crore so আমি mean আৰু standard deviationৰ values কেইটাৰ পিছফালে লিখি দিব লাগিব
যে rupees in crore mean পাইছিলো 32.2 therefore x bar is equal to rupees 32.2 crore আৰু standard deviation পালো rupees 13.86 crore so এই দুটাই হৈছে আমাৰ ফাইনেল আনসাৰ্স ডেসক্ৰিপশন বক্সত আৰু কিবা কিবি ভিডিওজৰ লিংকস দিয়া আছে তাৰ পৰা ভিডিও চাব পাৰা আজিৰ বাবে ইমানেই থ্যাংক ইউ